আজি প্ৰেমৰ দিৱস। প্ৰেমৰ দিৱস উদযাপন অসমৰ পৰম্পৰা নহয় যদিও বহু বছৰ ধৰি অসমত বিশেষভাৱে একাংশই 14 ফেব্ৰুৱাৰীৰ দিনটো পালন কৰি আহিছে ভেলেণ্টাইন ডে হিচাপে। এই বিশেষ দিনটো প্ৰেমৰ দিৱস হিচাপে পালন কৰিলেও মানৱ জীৱনত প্ৰেমৰ অনুভূতি যিদৰে চিৰপ্ৰবাহমান, ঠিক সেইদৰে বন্য জীৱ জন্তুৰ মাজতো প্ৰেমৰ নিদৰ্শনে অৱতাৰণা কৰে নান্দনিক দৃশ্যৰ। বিশেষভাৱে ধনে, চাকৈ চকুৱা, ভাটৌ, হৰিণা, অসম গৌৰৱ, এহেঙীয়া গড়, হাতী আদিৰ প্ৰেমৰ নিদৰ্শন চালে চকুৰোৱা দৃষ্টিনন্দন নয়নাভিৰাম। জীৱ জন্তুৰ প্ৰেমৰ নিদৰ্শন কেতিয়াবা মানৱ জীৱনৰ বাবেও হ'ব পাৰে অনুপ্ৰেৰণা। প্ৰকৃতিপ্ৰেমীৰ আহ্বান, প্ৰেমৰ এই দিনটো কেৱল মানুহৰ মাজতেই সীমাবদ্ধ নাৰাখি প্ৰসাৰিত হ'ব লাগে জীৱ জগতলৈও। জীৱ জগতৰ প্ৰতি মানুহৰ প্ৰেম ভালপোৱাই প্ৰকৃতিৰ লগত মানুহৰ সম্পৰ্ক হৈ পৰিব অধিক সুদৃঢ়। সঁচা কথা, প্ৰথমতেই সকলোলৈকে যি প্ৰেমৰ দিৱস ভেলেণ্টাইন ডে বুলি যাক কোৱা হয় তাৰ সকলোলৈকে শুভেচ্ছা জনাইছোঁ। আৰু এই গোটেই বিশ্বজুৰি ইয়াক উদযাপন কৰা হয় প্ৰেমৰ দিৱস হিচাপে। আৰু আমি সকলোৱে জানো আচলতে এয়া মানৱ সমাজৰ মানৱৰ মাজত থকা এক প্ৰেমৰ নিদৰ্শন, প্ৰেমৰ বাবে এক পতা এক উৎসৱ। দৰাচলতে আমাৰ যি প্ৰেম, বৰ্তমান সময়ত আমি যি প্ৰেম আমি দেখা পাই আছোঁ তাত আমি একেবাৰে নিভাঁজ বা নিৰ্ভেজাল বুলি আমি ক'ব নোৱাৰোঁ। ইয়াৰ মাজত আমাৰ অকণমান হ'লেও মানে অকণমান ভেজাল প্ৰেম এটা চলি থকাৰ কাৰণেই আমাৰ যথেষ্ট সময়ত আমি প্ৰেমৰ নামত আচলতে আমি কিছুমান অমানৱীয় কাম আমি নিশ্চয় দেখা পাইছোঁ। গতিকে আমি আশা কৰিম জীৱ জন্তুৰ যিটো প্ৰেম, জীৱ জন্তুৰ যিখিনি প্ৰেম গাথা সেইখিনিক যদি আমি অলপ অধ্যয়ন কৰোঁ আমি দেখা পাওঁ তেওঁলোকৰ প্ৰেম যিটো সেইটো হৈছে নিভাঁজ। আমি যেনেকৈ আমি উদাহৰণস্বৰূপে ক'ব পাৰোঁ ধনেশ চৰাই, কাৰণ ধনেশ চৰাই যিকণ সময়ত মাইকীজনীয়ে এটা গছৰ খুৰুঙত থাকি পেলাই তেওঁ মানে সন্তানক ডাঙৰ দীঘল কৰে সেইকণ সময়ত বাহিৰৰ পৰা সেই ধনেশ চৰাই মতা ধনেশ চৰাইটোৱে মানে খাদ্যৰ যোগান ধৰে। ঠিক তেনেকৈ চাকৰি চকুৰ এটা প্ৰেমৰ সুন্দৰ উদাহৰণ আছে যে তেওঁলোক এনেকুৱা প্ৰেমিক যে এজন এটা যদি তাৰে মৰি যায় তেতিয়া দ্বিতীয়টোৱে আত্মহত্যা কৰে। গতিকে এয়া হৈছে কিছু নিদৰ্শন। আৰু মই ক'বলৈ যোৱা নাই যে কোনোবাই প্ৰেমৰ নামত আত্মহত্যা কৰিব লাগিব, সেইটো ক'বলৈ যোৱা নাই। কিন্তু কথাটো হৈছে এনেকুৱা যে সেই যি নিভাঁজ প্ৰেম, সত্য প্ৰেম, প্ৰকৃত প্ৰেম, প্ৰেম কাৰণ এক স্বৰ্গীয় বস্তু। আৰু সেই স্বৰ্গীয় বস্তুটোক আমি সেই অনুভূতিক আমি বিশেষকৈ প্ৰেমৰ দিনটোত আমি ভুলণ্ঠিত কৰিবলৈ দিব নোৱাৰি। আৰু সেইকাৰণে সকলোকে পুনৰবাৰ প্ৰেম দিৱসৰ শুভেচ্ছা জনাইছোঁ আৰু আশা কৰিম সকলোৰে অন্তৰ্বৰত সঁচা প্ৰেমেৰে বাহ লৈ উঠক। বন্যজন্তুৰ মাজত থকা যি প্ৰেম মানৱ জীৱনৰ শিকিবলগীয়া যথেষ্টখিনি থাকে, নিঃসন্দেহে থাকে। আমি কৈছোঁৱেই যে বন্যপ্ৰাণী আচলতে পৃথিৱীৰ আমি এনেকুৱা এবিধ প্ৰাণী যাৰ মানে প্ৰধান শত্ৰু আকৌ আমিয়েই, মানুহেই। গতিকে বন্য জীৱ জন্তুবিলাকৰ বেলেগ বেলেগ ধৰণৰ কিছুমান তেওঁলোকৰ প্ৰেডিয়েটৰ থাকে, যদিও কিন্তু মানুহৰ বাবে মানুহ নিজেও হৈ পৰোঁ, বাকীখিনিত আছেই। গতিকে আমি বন্য জীৱ জন্তুৰ পৰা আমি শিকিবলগীয়া এইকাৰণেই আছে, তেওঁলোকৰ যি নিভাঁজ প্ৰেম, তেওঁলোকৰ লগত ইটোৱে সিটোৰ লগত ডাঙৰ দীঘল হোৱাৰ বা একেলগে সহবাস কৰাৰ যি পদ্ধতি, সেই পদ্ধতিৰ পৰা আমি মানৱ সমাজেও কিন্তু শিকিবলগীয়া যথেষ্টখিনি আছে। আৰু অদূৰ ভৱিষ্যতে নিশ্চয় সুন্দৰ হ'ব, তাকে কামনা কৰোঁ।